বজৰঙৰ বন্দুক চালনাৰ প্ৰশিক্ষণক লৈ উত্তাল ৰাজ্য। মঙ্গলদৈ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ আৰু প্ৰশাসনিক বিষয়াক আৰক্ষীৰ জেলা। যোৱাকালিৰ দিনটোত আৰক্ষীয়ে কেইবাবাৰো মঙ্গলদৈ যি মহৰ্ষি বিদ্যা মন্দিৰত উপস্থিত হয়। বজৰং দলৰ কাৰ্যকৰ্তা অভিজিৎ ঘোষৰ বিৰুদ্ধে বিদ্যালয় কৰ্তৃপক্ষৰ এজাহাৰ। 120 জন যুৱকক যোগ শিকাবলৈ স্কুল ব্যৱহাৰৰ অনুমতি লৈ বজৰং দলে অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিছিল 555 জন যুৱকক। পাছে মঙ্গলদৈ মহৰ্ষি বিদ্যা মন্দিৰত চলা গুলীৰ শব্দ সমগ্ৰ অসমত প্ৰতিধ্বনিত হোৱাৰ পাছত তৎপৰ হ'ল আৰক্ষী। আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ টুইটৰ পাছত মঙ্গলদৈ আৰক্ষীয়ে গোচৰ ৰুজু কৰি আটক কৰিলে অধ্যক্ষ হেমন্ত কুমাৰ পায়েং আৰু প্ৰশাসনিক বিষয়া ৰতন দাসক। আৰু আটক কৰাৰ পাছতেই তেওঁলোকক জেৰা চলাইছে আৰক্ষীয়ে। বিপৰীতে যোগ প্ৰশিক্ষণৰ চলেৰে অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিয়া বজৰং দলৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে একালৰ মন্ত্ৰী জয়নাথ শৰ্মা মালিকানাধীন বিদ্যালয়খনৰ কৰ্তৃপক্ষ। বিদ্যালয়ৰ উপাধ্যক্ষই এজাহাৰ দাখিল কৰাৰ পূৰ্বেই আত্মগোপন কৰিছে আবেদনকাৰী অভিজিৎ ঘোষে। কেৱল অভিজিৎ ঘোষেই নহয়, গোচৰ ৰুজু হোৱাৰ পাছত 27-30 জুলাইলৈ অস্ত্ৰ চালনাৰ প্ৰশিক্ষণত অংশ লোৱা 555 গৰাকী প্ৰশিক্ষাৰ্থীৰ লগতে পলাতক হৈ আছে সুব্ৰত দাসকে ধৰি বজৰং দলৰ বহু কাৰ্যকৰ্তা। ৰাজ্যৰ প্ৰতিখন জিলাৰ পৰা 10-15 জনকৈ প্ৰশিক্ষাৰ্থীয়ে অংশ লৈছিল বজৰং দলৰ শিবিৰত। আনকি ত্ৰিপুৰা, মেঘালয় আৰু গোষ্ঠী সংঘৰ্ষত বিধ্বস্ত মণিপুৰৰ পৰা অহা বহু যুৱকে লৈছিল অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ। 1, 2, 3 বন্দুক চলোৱাৰ প্ৰশিক্ষণ আৰম্ভ হোৱাৰ এদিন পূৰ্বে মঙ্গলদৈ চহৰত ৰাষ্ট্ৰীয় বজৰং দলে উলিওৱা কাৰ্গিল বিজয় দিৱসৰ সমদলো সোমাই পৰিছে আন এক বিতৰ্ক। আৰক্ষীৰ উপস্থিতিত বজৰং দলৰ একাংশ নেতাই কঁকালৰ খুচনিত পিষ্টল গুজি ৰাজপথত সমদল কৰাক লৈ উত্থাপন হৈছে বহু প্ৰশ্ন। আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশত যদি বিদ্যালয়ত বন্দুক চলোৱাসকলৰ বিৰুদ্ধে গোচৰ ৰুজু হয়, তেন্তে কিয় সাৰি যাব প্ৰকাশ্যে দিবালুকত পিষ্টল লৈ প্ৰচেষণ কৰা বজৰং দলৰ এইসকল নেতা কৰ্মী? মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।